নমস্কাৰ মই আপোনালোকক মোৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছো। আজি মই লৈ আহিছো আপোনালোকৰ মাজলৈ এটা কণীৰ সুস্বাদু ৰেচিপি। আহকচোন আজি আমি এই ৰেচিপিটো আৰম্ভ কৰোঁ। এই ৰেচিপিটো বনাবলৈ মই লৈছো 4টা কণী, 2টা বিলাহী, 4 চাহ চামুচ বিলাহী সস, আধা চাহ চামুচ হালধি, আধা চাহ চামুচ কালজিৰা, আধা চাহ চামুচ ৰঙা জলকীয়াৰ গুড়ি, আধা চাহ চামুচ গৰম মছলা, সোৱাদ অনুসৰি নিমখ আৰু ভাজিবৰ বাবে অলপ মিঠাতেল। প্ৰথমে মই কণীকেইটা সিজাই ল'ম। বিলাহীকেইটাও মই মিক্সিত পেষ্ট বনাই লৈছোঁ। কণীকেইটা সিজাৰ পাছত বাকলি গুচাই মই কটাৰীৰে অকণমান আগ দি লৈছোঁ। এতিয়া মই অকণমান নিমখ আৰু অকণমান হালধি দি কণীকেইটা সানি ল'ম। এতিয়া কেৰাহীখন গেছত দি অকণমান মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হ'বলৈ দিম। কেৰাহীৰ তেলখিনি গৰম হ'ল। এতিয়া মই কণীকেইটা এইখিনি তেলতে অকণমান ভাজি ল'ম। কণীকেইটা ভজা হৈ গ'ল। এইকেইটা মই উঠাই লৈছোঁ। সেইখিনি তেলতে মই এতিয়া আধা চামুচ কালজিৰা লৈছিলোঁ, সেইখিনি দি দিছোঁ। কালজিৰাখিনি ফুটিবলৈ লৈছে। এতিয়া মই যিখিনি বিলাহী মিক্সিত গুড়ি কৰি লৈছিলোঁ সেইখিনি অকণমান হালধি, এতিয়া এইখিনি অকণমান ভাজি ল'ম। অলপ সময় ভজাৰ পাছত মই অকণমান জলকীয়া গুড়ি লৈছিলোঁ, সেই জলকীয়াটো দি দিছোঁ। সোৱাদ অনুসৰি নিমখ। এইখিনি অলপ দেৰি ভজাৰ পাছত মই বিলাহী সস লৈছিলোঁ 4 চামুচ, সেইখিনি অকণমান পানী মিহলাই পনীয়া কৰি ইয়াতে ঢালি দিছোঁ। এতিয়া এইখিনি মই খুব ধুনীয়াকৈ মিলাই দিছোঁ। উতল আহিছে, অলপ ডাঠ নিচিনা লাগিছে, গতিকে মই আকৌ অকণমান পানী মিলাই দিছোঁ ইয়াত। এতিয়া মই এচামুচ গৰম মছলা লৈছিলোঁ, সেই গৰম মছলা চামুচ ইয়াত দি আকৌ লৰাই দিছোঁ। এতিয়া মই
আগতে ভাজি লোৱা কণীকেইটা ইয়াত ঢালি দিম। তাৰ পাছত হেতাখনেৰে খুব ধুনীয়াকৈ এইখিনি মিলাম, লৰাই থাকিম যাতে মিশ্ৰণটো ভালদৰে কণীৰ লগত সোমাই যায়। এইখিনি মই ৩-৪ মিনিটমান সময় উতলিবলৈ দিম। অলপ সময় উতলোৱাৰ পাছত এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু আমাৰ ৰেচিপিটো আজি সম্পূৰ্ণ হৈছে। এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি আৰু লুচিৰ লগত পৰিৱেশন কৰিব পাৰে। সঁচাকৈ এইটো এটা সুস্বাদু ৰেচিপি, যিটো আদা, নহৰু, পিঁয়াজৰ অবিহনে অতি সহজ আৰু কম সময়ৰ ভিতৰতে বনাই খাব পাৰি। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে লাইক কৰিব আৰু কমেণ্ট কৰি দিব। যদি মোৰ চেনেলটোত আপোনালোকে প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।